নমস্কাৰ বন্ধু বান্ধৱীসকল, মই প্ৰণৱজ্যোতি চহৰীয়াই এছ বি ব্লকলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি এটা ভাল লগা দিন বুলি ক'ব লাগিব, কাৰণ অলপতে অসম পুলিচৰ যিখিনি নেকি এ বি বি কে ধৰি বা কনষ্টেবল কামাণ্ডো বেটেলিয়ান এইবিলাকৰ পোষ্টৰ আজি ৰিজাল্ট দিছে, আজি 18 তাৰিখ। আৰু আজি অলপতে মোৰ মিছেছেও তাত ইণ্টাৰভিউ দিছিল বা ময়ো দিছিলোঁ। মোৰ ফিজিকেলত ফিজিকেল এখন কাটব আহে, সেই কাটবখনত মোৰ নাম নাহিছিল। আৰু আজি মানে তাইৰ ৰিজাল্ট আহিছে, ৰিজাল্ট ভাল হৈছে, চাব ইঞ্চপেক্টৰ পদত ছিলেকশ্যন পালে। আৰু মই আহি বস্তিতে ভিডিঅ'টো বনাইছোঁ, এটা কথা হ'ল দুই এজন মানুহ আছে আৰু ইমান এক্সাইটেড, তাৰমানে জীৱনত কেতিয়াও হৈ পোৱা নাই বা এনেকুৱা মুহূৰ্ত কেতিয়াও দেখি পোৱা নাই, নিজৰ লাইফতে হওক বা ঘৰৰ লাইফতে হওক দেখা নাছিলোঁ এই ৰিজাল্ট যিদিনা দিব মানে সেইদিনাই মই ভাবিছিলোঁ, মানে যিটো এই ৰিজাল্টৰ মুহূৰ্তখিনি চাই থকাৰ মুহূৰ্তখিনি মই এটা কেমেৰাত বন্দী কৰিম বুলি, কিন্তু মই নোৱাৰিলোঁ। হঠাতে ছাডেনলি ৰিজাল্ট আহি গ'ল, ৰিজাল্ট আহি পোৱাৰ লগে লগে তাই মোক ক'লে, এনেকৈ এনেকৈ মোবাইলটো ওলালোঁ, নাম্বাৰ চাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ মাৰিলোঁ, তাৰপিছতে চালোঁ ৰিজাল্ট ছিলেক্টেড। আমি মানে বিশ্বাস কৰা নাই আধা ঘণ্টা মানে আমি ইটো ইটোক চাই পেলাই অলপ পৰাছোঁ, তাৰপিছত আটা পাইছোঁ, পূৰা আটা পাইছোঁ। এই মানে আটা মানে মই একো ভাবি থোৱা নাই, ভাবি থোৱা নাই, আটা ওলাই গৈছে মুখৰ পৰা, পূৰা আটা ওলাই গৈছে, তাৰপিছত তাইও অলপমান হেৰি হৈ গৈছে, তেনেকুৱা আৰু। তাৰপিছত ঘৰৰ মানুহ গম পালে, দে চাব ইঞ্চপেক্টৰ ছিলেকশ্যন, তেনেকৈ গ'ল ৰাতিপুৱাৰ মুঠখিনি। এতিয়া আজি এজন মানুহ আহি আছে, খবৰ লৈছে, আৰু স্পেচিয়েলি আজি বহুত মানুহে ফোন কৰিছে, কাৰণ মই ভবা নাছিলোঁ মানে তেওঁলোকেও হয়তো মোক চাই থাকে বা খবৰ লয়, মোৰ এইটো গম পোৱা গৈছে। আজি ফোন কৰিছে তেওঁলোকে, তেওঁলোকে ফোন কৰি মোক কৈছে যে অঁ প্ৰণৱ, এনেকুৱা এনেকুৱা খবৰ পাইছোঁ, মোৰ ভাল লাগিছে, বহুত ভাল লাগিছে দাদা, থেংক ইউ ফোন কৰাৰ বাবে। আৰু ফোন আহিছে ৰ'ব, ফোন আহিয়ে আছে মানে আজি। হাই কৈ দে, হাই বুলি দিলি, হাই বুলি দিলি, হাই বুলি কওঁ, হে দোস্ত বুলি কওঁ, কওঁ হাই, হাই দোস্ত বুলি কওঁ। এইটো মোৰ কালকুট ভাগিন, একদম মামীয়াকৰ চাকৰি পোৱাৰ খুচিতে তাৰমানে খুব নাচিছে আৰু। হাই গাইজ, দিনটো বহুত ভাগৰুৱা হ'লোঁ, এই ভাগৰি মাছত পুৰা ফাটি গৈছে, কাৰণ মই আপোনালোকৰ অলপ আগত কৈছোঁ চাগে, কিপটোত আছে যদি আছে, কাৰণ নাই যদি আকৌ কৈছোঁ, মই যেতিয়া নেকি ৰিজাল্ট দিয়ে ইহঁতৰ, মই বহুত আটা পাইছিলোঁ, মই অলপমান মানে চিঞৰিছিলোঁ, মানে মই অলপমান হেৰি হতাশ হৈ গৈছিলোঁ, মানে আমিও এই এনেকুৱা এটা চাকৰি পাওয়া যোগ্য জানো, আমি বিশ্বাস কৰিব পৰা নাই, একচুৱেলি একদম বিশ্বাস হোৱাই নাছিল যেতিয়ালৈকে ৰিজাল্ট পোৱাৰ পিছতো বিশ্বাস হোৱা নাই, মানে সেইকাৰণে আটা পাইছিলোঁ, মই বহুত আটা পাইছিলোঁ, আটা পাৰি এই মানে হেৰি কৰিলোঁ। এতিয়া সন্ধিয়া ৰাতি হ'ল আৰু ভাত পানী খালোঁ, আমি আহিল বহুত মানুহ আহিছে, মানে আমি ভবাতকৈ বেছি মানুহ আহিছে, মানে 200 মান মানুহ আহিছে, গাঁৱৰ প্ৰতিজন মানুহে আহিছে, ইমান ভাল লাগছে, মানে তেওঁলোকৰ আশীৰ্বাদ, তেওঁলোকৰ আশীৰ্বাদত আজি আমি আমি ইমানখিনি, আমি মানে এওঁক, এওঁ ইমানখিনি পাইছে, এওঁ এনেকুৱা পাইছে, এই
কথা হল আপনার আশীর্বাদ, বহুত মানুষ আইসি, ভাল লাগছে আপনার বহুত আশীর্বাদ। আর স্পেশালি আমার একটা বস্তু গিফট করেছে, এই কলম এটা আমার গাঁৱৰ এজন শিক্ষকে গিফট করেছে। প্ৰমোদা থেংক ইউ, প্ৰমোদা মানে ছাৰ বুলি ক'ব লাগিব, কাৰণ মই তেওঁ তাত টিউশ্যন লৈছিলোঁ। মই 3 মাহৰো টিউশ্যন লৈছোঁ, মই যেতিয়া মেট্ৰিক দিওঁ তাৰ আগত মই তেওঁ তাত টিউশ্যন লৈছিলোঁ। তেওঁ ভাল, বহুত একদম নেক্সট লেভেলৰ মেথছ পঢ়ায়, আৰু মেথছৰ মেজৰ থকা মানে বহুত ভাল। কথা হ'ল আজিৰ কিছুমান আজি দিনটোৰ কথা কওঁ। এই তাৰমানে কি, আজি বহুত মানুহ আহিছে, গাঁৱৰে হওক বা কিছুমান বেলেগ গাঁৱৰ মানুহ আহিছে। তেওঁলোকে একদম মানে দিল খুলি আহিছে, আমাক আশীৰ্বাদ দিছে বা আমাৰ এই সুখৰ দিনৰ এটা অংশীদাৰ লৈছে। আৰু তাৰ মাজতে মই এটা কথা কওঁ, এই মই মানে এওঁলোকৰ এটা গ্ৰুপ খুলিছিল যিবিলাক নেকি এছ আই কোৱালিফাই কৰিছিল, মানে ফিজিকেল কোৱালিফাই কৰিছিল বা ভাইভালৈকে প্ৰিপেৰেশ্যন কৰি আছিল, তেতিয়া মানে এটা গ্ৰুপ খুলিছিল। আৰু সেই গ্ৰুপটোৰ মই এটা মেছেজ দিছিলোঁ যে আপোনালোকে আপোনালোকৰ এই যিটো ৰিজাল্ট দিয়া মোমেণ্ট, মানে যিটো পৰিস্থিতি হয় মানে ৰিজাল্ট দিয়াৰ পিছত ফেমিলিৰ ৰিয়েকশ্যন, তেনেকুৱা ভিডিঅ' কৰিব দিছিলোঁ মই। আৰু সেই বস্তুটোক ৰেছপঞ্চ কৰি মানে এজনী ছোৱালীয়ে মোক অলপ ভিডিঅ' ক্লিপ এটা পঠাইছে, আৰু সেই ক্লিপটো মই নেক্সট লগাই দিছোঁ আপোনালোকে চাব। চাওক, এইটো একচুৱেলি এটা ক্লিপ বুলি নধৰিব, আপোনালোকে এটা চাওক আপোনালোকে এটা ফেমিলিৰ মানে ৰিয়েকশ্যন, যেতিয়া নেকি এজনী ছোৱালী একচুৱেলি মানে এটা চাকৰি পায়, যিটো নেকি চাব ইন্সপেক্টৰ বৰ্ডত, মানে তেওঁলোকৰ কিমান এটা সপোন হয়, সেই সপোনটোৰ ৰিয়েকশ্যন এটা আপোনালোকে চাব পাৰিব। আমাৰ ৰিয়েকশ্যনটো আমি দিব নোৱাৰিলোঁ, কাৰণ যেতিয়া নেকি ৰিজাল্ট দিছিল আমি বহুত মানে আমাৰ মানে চিন্তাৰ বাহিৰৰ মানে, কাৰণ আমি তালৈকে চিন্তা কৰিবই নোৱাৰোঁ। এই ইমান ডাঙৰ চাকৰি বাৰু এইটোক লৈ হেৰি কৰা নাই, কিন্তু ডাঙৰ চাকৰি আমাৰ কাৰণে তাৰমানে ডাঙৰে চাকৰি, আৰু আমি ভবা নাই মানে ইমানখিনিলৈকে যে পাম যায় বুলি কেতিয়াও ভবা নাই। আৰু এইখিনি আপোনালোকৰ মৰম চেনেহ তথা আশীৰ্বাদত এইখিনি সফল হৈছে। আপোনালোকে কিন্তু চাওক ভিডিঅ' কৰা নাই, আপোনালোকে বেয়া নাপাব, মাত দিব পাৰে ফোন ৰচোঁ পিছৰ কথা, আপোনালোকে আশীৰ্বাদ কৰিব আৰু এনেকৈ আহি থাকিব আমাৰ ঘৰত। নেক্সট ভিডিঅ' আমি মানে খানা পাৰাত যাম, এতিয়া এওঁৰ এপইণ্টমেণ্ট গৈ গৈছো দিয়ে, আৰু তাতে অলপ ভিডিঅ' বনাম বুলি সেই মোমেণ্টটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। আজিলৈ আপোনালোকে নাপাহৰিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো ক্লিক প্রেস কৰি থাকিব যাতে মোৰ ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পায়। আৰু এইখিনিতে কওঁ, যিহেতু এওঁ চাকৰি পালে কি হ'ব আৰু, মইতো কিবা চাকৰি খাব লাগিব নহয়, সেইকাৰণে আপোনালোকে যাতে মোক ছাপোর্ট কৰে তাৰ কাৰণে মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্রাইব কৰিব। মই একদম বহুত ভাল কণ্টেণ্ট আনিম আপোনালোকক, প্ৰমিছ কৰিছোঁ, একদম ভাল কণ্টেণ্ট মই বহুত চেষ্টা কৰিম, মোৰ ফালৰ পৰা মই 100% দিম, আপোনালোকে মোক ছাপোর্ট কৰক, একদম দিল খুলি ছাপোর্ট কৰক। আজিলৈ বাই বাই।